বছৰিকীয়া উৎসৱটিও পালন কৰিব নোৱাৰা এটি দুৰ্ভগীয়া পৰিয়াল। কালপানীৰ বলিয়া বানে উটুৱাই নিলে পৰিয়ালটিৰ সপোনৰ ঘৰখন। বানে যেন একোৱে এৰি থৈ নগ'ল পৰিয়ালটিৰ বাবে, এৰি থৈ গ'ল মাথো এটি উকা ভেটি। গুৰুত্বপূৰ্ণ নথি পত্ৰ বিচাৰি ঢপলিয়াই আহিছে নিচিন্ন ভেটিটোলৈ। ঘৰ বুলিবলৈ এতিয়া নাই কোনো চিন মোকাম, যাৰ বাবে দিন হাজিৰাৰে জীৱন নিৰ্বাহ কৰা নূৰজামাল আলী আৰু আক্তাৰা বেগমৰ চাৰিজনীয়া পৰিয়ালটোৱে পালন কৰিব নোৱাৰিলে পবিত্ৰ ঈদ উল জোহা। ঘৰখনৰ উকা ভেটিটোৱে যেন এতিয়াও কঢ়িয়াই আছে বান বিভীষিকাৰ এখন জীয়া ছবি। এই ঘৰখন আমাৰ উটুৱাই লৈ গ'ল, এই কাল পানী পানীয়ে আমাৰ ঘৰখন উটুৱাই লৈ গ'ল। ৰাইজে আমাক ওখ ঠাইত অলপ এটা ঘৰ বান্ধি দিলে, কিন্তু বতাহত সেইটোও ভাঙি লৈ গ'ল। এতিয়া চৰকাৰক মই অনুৰোধ কৰোঁ যে কিবা এটা সংস্থান দিয়ে, যে আমাক ঘৰ এটাৰ সহায় কৰে, চলাৰ কাৰণে ৰাস্তা দিয়ে, তাৰ কাৰণে চৰকাৰৰ ওপৰত অনুৰোধ কৰিলোঁ। যোৱাকালি ঈদ পাৰ হৈ গ'ল, কিন্তু আমি ঈদ কৰিব নোৱাৰিলোঁ, ঈদ কৰিব নোৱাৰিলোঁ, এইকাৰণে আমাৰ জাগাই নাই, আমি নিৰুপায় হৈ গৈছোঁ, কি হিচাপে আমি ঈদ কৰিম, আমাৰ মনত অশান্তি ভৰি গৈছে। আমাৰ কোনো হেৰি নোহোৱা নাই যে বিধায়ক জনাব যাতে কিবা আমাক সংস্থান দিয়ে, ঘৰ দুৱাৰ কিবা বনোৱাৰ কাৰণে কিবা সহায় কৰে, তাৰ কাৰণে আমি চৰকাৰক অনুৰোধ কৰিলোঁ। যোৱাকালি ঈদৰ হেৰি আমি ঈদ পালন কৰিব নোৱাৰিলোঁ, ল'ৰা ছোৱালী দুটা যাতে পঢ়া শুনাৰ কাৰণে আমাক এটা স্থান দি ঘৰ এটা দিয়ে, চৰকাৰক বাৰ বাৰ অনুৰোধ কৰিছোঁ বিধায়ক হেৰি মহোদয়ক যাতে এটা আমাক ঘৰৰ স্থান দিয়ে। চিপাঝৰৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নাৰদ লাইভ।